So hey guys, good afternoon and welcome back to my YouTube channel again. ওলাই গৈ আছো এফালে অলপ হাতুৰিবলৈ যাওঁ বুলি ভাবিছো বহুত গৰম পৰিছে ন ঘৰত সোমাই বৰ হৈ গৈছিলো ঘৰত মানে কি মই ৰূপমৰ ঘৰত আছিলো এতিয়া আৰু এতিয়া ৰূপমৰ ঘৰৰ পৰা গৈ আছো মানে চিৰণ আহি আছে এতিয়া টাউনলৈ যাওঁ টাউনত অলপ ক'ত এটো এৰ হেলমেটটা লৈ ল ফাৰ্ষ্ট মানা আছে না তাবা কৈ আছো আৰু আমি গৈ আছো হাতুৰিবলৈ ডিব্ৰুগড় মেইন টাউনত যাম এইটো ৱাটাৰ কি আছিলে এইটো চুইমিং পুল এটা আছে মানে তাতে যাম হাতুৰিমগৈ অলপ এনজয়টো কৰি আহিম বহুত দিন ওলাইও নাই যোৱা ন তেনেকৈ আৰু গৰমত মানে সোমাই থাকিব মন নাই যোৱা চ' মোৰ লগত আছে এইফালে বেদান্ত আৰু এইফালে আছে বিশ্বজিৎ আৰু এইফালে ৰূপম আছে আৰু চিৰণ আছে আজি গৈ আছোঁ এতিয়া তেলটো ভৰাই লওঁ ফাৰ্ষ্ট মানে তাৰপিছত গৈ আছোঁ সাঁতুৰিব যাম ক'ত যাম YOLO হয়নে য়েছ চ' গাইছ ইয়াতে ফিউল আপটো কৰা হৈ গ'ল আজি গৈ আছোঁ আৰু এতিয়া দেই গৈ আছোঁ টাউন তাৰপিছত আৰু যাম আমি YOLO তাত বোলে চুইমিং পুল আছে চ' সাঁতোৰো গৈ তাত আছে বুলি গম পাওঁ বাৰু মই আগত এবাৰেই সোমাইছোঁ চ' আৰু যোৱা নাই তাকে এতিয়া গৈ আছোঁ আৰু And guys, আমি এতিয়া এফালেদি যাম গ্লাছখন নাই ইয়াৰ বহুত গৰম পৰিছে এতিয়া এফালেদি গৈছোঁ এফালে কুঁহিয়াবাৰী হয় মানে এইটো চাইডে মানে নাযাওঁ মানে বহুত লং জাৰ্ণি হয় মানে এইফালে লং হৈ যায় এইফালেদি আপুনি মেইন টাউন ওলাব পাৰে ইয়াত মিলন নগৰ ওলায় মানে মিলন নগৰৰ পৰা আপুনি টাউন যাবগৈ পাৰে মিলন নগৰ ওলাই দিলোঁহি ভিতৰ আহিলোঁ মানে এতিয়া আৰু গৈ থাকোঁ ডাইৰেক্ট এতিয়া মেইন জেগাত গৈ আছোঁ YOLO পূৰা সাঁতুৰিম আজি মানে পূৰা মজা লাগিব পানীৰ তলত গোপ্ৰ চপ্ৰ ভৰাই মেলি পূৰা ফুল ভিডিঅ' আজি এনজয় কৰিম এতিয়া চকিডিঙৰ পৰা আমি এইফালে পৰা ৰাইট ল'ম এইটো চাইডৰ পৰা ৰাইট ল'ম আমাৰ মানে টাউনত সেইটোৱে ভাল মানে এইটো গলি সেইটো গলি বিন্দাছ ওলাই দিব পাৰি মানে টেনশ্যন নাথাকে মানে হেক্টৰ চালিয়া লাগে আৰু গাড়ীখন আৰু এইটো বাজাজৰ শ্ব'ৰুম এইডোখৰত আছে এইটো এটা এইডোখৰত পূৰা ভিৰ গাইছ পূৰা ভিৰ মানে এইডোখৰতে অশান্তি এতিয়া গৰম পূৰা লাগিব আৰু গোটেইখনে ঘূৰি ঘূৰি अभी आज फील लीजिए पूरा मैंने हेरी
ইয়াত স্কুল ছুটি দিলে ভিৰ হয়ে পূৰা এনেকৈ পুৰা গৰম বৰ বেয়া ভিউ পৰিছে গাইজ ঘূৰি ঘূৰি চাইছে পূৰা আৰু দেখিছেনে জাম কেনেকুৱা লাগিছে মানে তামাম পূৰা ঘামি গৈছোঁ পূৰা গৰম উঠিছে গাইজ দেখিছে কেনেকুৱা ভিৰ মানে পূৰা ভিৰ মাথা চাথা বেয়া হৈ যায় এনেকুৱা ভিৰত আৰু আমি আমাৰ ডেষ্টিনেশ্যন পাইছোঁহি আৰু ইয়াতে এইখন এইফালে সোমাব লাগিব আমি আমাৰ ডেষ্টিনেশ্যন পাই গ'লোহি সোমাই আহিলোঁ এতিয়া এইফালে ইয়াতে ক'ৰবাত বাইক পাৰ্ক কৰিম আৰু তাৰপিছত ফুল এনজয়টো কৰিম মানে ইয়াত এতিয়া কোনডোখৰত থ'ব লাগিব বাইক ইয়াত আগতে আহিছোঁ বাৰু এবাৰ পূজাত আহিছিলোঁ বহুত ভিৰ লাগি থাকে মানে পূজাত পাই গ'লোহি এতিয়া এনগেজ পাই গ'লোহি ইয়াতে বাইককেইখন থৈ ল'লোঁ আৰু এতিয়া এইফালে ভিতৰলৈ সোমাই যাওঁ এখন YOLO মানে ইয়াত আমি অকল সাঁতুৰিব আহিছোঁ পূৰা চালিয়া লাগিব এতিয়া এনজয়টো কৰিম ভালকৈ পূৰা মজা চাওক খাতৰা মানে পূৰা চালিয়া লাগিব এটা হৈ গ'ল ইয়াত মানে আমাক 3টা পৰা 4টালৈকে টাইম দিছে এতিয়া মানে আমি ইয়াত ইমানেই ৰখিব নোৱাৰোঁ মানে ইমান ডাঙৰ কেছ এটা হৈ গ'ল এতিয়া YOLOত আহি গ'লোঁ আকৌ আহি গ'লোঁ এতিয়া মই বস্তু এটা দেখাম আপোনালোকক এখন চাওক কেনেকুৱা চালিয়া এখন মই আজি ফাৰ্ষ্ট টাইম দেখিছোঁ মজা লাগে মানে গাড়ীখন এইখন কি বুলি কয় যে গাড়ী বুলিয়ে কয় ডাকৱাৰ্ড এই তুমি কৈ দিয়া ভালকৈ ভাল লাগিছে অলপ এখন কিমান লয় এখন চলালে 200 টকা কৈছিলে লৈ লৈ এইখন 200 টকা লয় 200 টকা লয় চালিয়া লাগিছে চলাই চাং নেকি কাপোৰ চাপোৰ খুলি ৰেডি এইফালে বহি আছে চব এটি স্পৰ্টিংকেইটা খুলিব মইতো একদম কাপোৰ চাপোৰ খুলি ৰেডি আছোঁ এইফালে আমাৰো মানে অকণমান এহেঁতি উঠিব তাৰপিছত আমি গৈ আছোঁ পূৰা ফুল এনজয়টো কৰিম আজি अभी हम पानी में उठेगा रुपम करो ये এই ফোন ভৰাইছিলে টিপ নাখায় বোলে এইফালে দেখিছে সৰু ল'ৰাকেইটা পূৰা এনজয় কৰিছে এইটো এটা এই জল এজন এইফালে বেদান্ত এজন পিয়ল এইফালে ৰূপম এইটো বহি আছে বহুত দূৰত আছে ঠাণ্ডা লাগিছে এতিয়া অলপ মজা লাগিছে ন ৰূপম এনেই এনজয়টো কেনেকুৱা লাগিছে চালিয়া লাগিছে ন কেনেকুৱা লাগিছে বঢ়িয়া লাগিছে ঝাকাছ ন এই চল কেনেকুৱা লাগিছে কৈ দিয়ক তোমাৰ বাবে বহুত ভাল লাগিছে আহিব গাৰ্লফ্ৰেণ্ডক লৈ নানিব অকলে আহিব মন গৈছে আহিব ন আমি এতিয়া ফুল এনজয় লৈ আছোঁ চালিয়া এনজয় মজা লাগিছে এইকেইটা বাচ্চা পাৰ্টি ইয়াতে সাঁতুৰিলোঁ মেলিলোঁ এতিয়া আৰু এতিয়া আমি এপাক গৈ থাকোঁ কোনফালে আছে ইয়াত বহুত দেৰি থাকিলোঁ প্ৰায় 1 ঘণ্টা সাঁতুৰিলোঁ আমি এতিয়া আৰু আমাৰ লগৰকেইটা আছে বাহিৰত কি কৰিছে আপোনালোকে কেনেকুৱা লাগিলে ফিল্ডটো ভাল লাগিলে নাই কাৰণ
ই ফুল এনজয় কৰিলে ই পইচা মাচুল ইটো এবাৰ সোমালে তাৰপৰা নোসোমালে আকৌ এইটোতো নক'ব বাচ্চাই ল'ৰা এইবোৰ আমাৰ এইটো বেবী ডল নেকি কিবা এটা কৈ দিয়া না কৈ দিয়া নকৰা হৈ আছে অঁ কিবা এটা খাই লওঁ ন ভোক লাগিছে ৰানিংগে চ' গাইছ ইয়াত পূৰা এনজয় কৰিলোঁ সাঁতুৰিলোঁ মেলিলোঁ এতিয়াৰ পৰা ওলাই দিওঁ আৰু ইয়াত আৰু 150 টকাকৈ ল'লে মানে সাঁতোৰাটো বাট মজা লাগিলে আৰু আৰু এতিয়া ইয়াৰ পৰা ওলাই দিলোঁ কিবা এটা খাব লাগে ফাৰ্ষ্ট খাই ল'বগৈ আৰু চাৰ্জো নাই গোপ্ৰ'টো 21% আছে অকল কি মানে মই কোনখন চলাং ক'ব পৰা নাই এখন হেৰি ক'ত গ'ল হেৰি গাইছ আকৌ আহি গ'লোঁ 250 এতিয়া ভিডিঅ'টো এণ্ড কৰা নহ'ল মানে দেৰি হৈ গ'ল আৰু মানে সন্ধিয়া টাইম হৈ গ'ল আৰু ৰাতিও হৈ গ'ল মানে আহি তাৰপৰা আৰু চাৰ্জ নাছিলে ন মোবাইলো চাৰ্জ নাই গোপ্ৰ' চাৰ্জ নাই চাৰ্জ দিলোঁ তাৰপিছত এডিট কৰি শুই গ'লোঁ আৰু তাৰ মানে এতিয়া সেইকাৰণে এণ্ড কৰা হৈছে ত' কালি ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব চব কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব লাভ ইউ বাই বাই অল